এগৰাকী ঘৰখনত অহাৰ পাছত পৰিৱৰ্তন কিমান হৈছে দেখা নাই এতিয়া পূজাৰ গীত কলিকতাৰ পৰাহে আহে কলিকতাৰ পৰা অঁ তোৰ মৰমৰ বয়েৰক কলিকতাৰ পৰা হাৰি মঙ্গুৱাই দিছে তাকে কৈছো ঘৰখনত সকলো কাম তোৰ মতে হ'ব লাগিব বুলি কিয় ভাবিছ মৃত্যুকে গুণগুণক গুৰুত্ব দিয়াটো তই ঘৰখনত অপৰাধ বুলি কেলি ভাবিছ তোক মই আজি এটা কথা কৈ দিওঁ তই এইখন ঘৰত কি কৰ ক'ৰ পৰা আহিছ সেইটো যাতে পাহৰি নাযাওঁ এজনী কাম কৰা ছোৱালীৰ কাৰণে মোক ইমান কথা শুনালি ঠিকেই মই এতিয়া তহঁতৰ কাৰণে আপদহে থেংক গড তুমি মোক আজি ভাল বচালা নহ'লেতো মোৰ আজি দিগদাৰেই আছে তোমাৰ লগত মোৰ কথা কেইটামান পাতিবলগীয়া আছে আৰু কি কথা পাতিম তুমিও জানা তোমাক এনেকুৱা বুলি ভবা নাছিলো কিয় কৰিলা তুমি আমাৰ লগত এনেকুৱা সাপক বিশ্বাস কৰিলেও মানুহক বিশ্বাস কৰা টান তুমি তাৰেই উদাহৰণ দেউতা নামাতিবা তুমি মোক দেউতা বুলি তোমালোকৰ নাটকবোৰ শুনি শুনি মই সহজ হ'ব পৰা নাই এতিয়া তোমাক গালি পাৰিম নে বাহ তুমি সঁচাকৈ আচৰিত যদিও তুমি মোক সম্বন্ধত দেউতা বুলি মাতা আৰু দেউতাৰ আগতে জীয়া ফাঁকি মাৰিলা আচলতে দেউতা মই আপোনাক কথাবোৰ কম বুলি ভাবি আছিলো ছমাহে ভাবিয়ে আছিলা আগতে এইবোৰ কথা চিনেমাত দেখিছিলো আজি ঘৰতেই পালো এইখন ঘৰত মই আটাইতকৈ তোমাক বেছি মৰম কৰিছিলো আৰু তুমি মোকেই ফাঁকি দিলা মোৰ মৰমৰ মূল্য এয়াই দিলা তুমি মোৰ ঘৰখনৰ মান সন্মান সকলো শেষ কৰি দিলা কিমান দিন এনেকৈ অভিনয় কৰি থাকিবা মোৰ দৰে সকলো সহজ নহয় ৰঞ্জন মায়ে যেতিয়া কথাবোৰ গম পাব তেতিয়া কি হ'ব ভাবি চাইছা বিশ্বাস কৰক ময়ো আপোনালোকক কথাবোৰ কম কম বুলি ইমান দিনে ভাবি আছিলো ক'ব নোৱাৰি ময়ো বহুত কষ্টত আছো কিন্তু কথাবোৰ যে মনে মনে থাকা তোমাৰ কোনো কথা কোনো চকু পানীতে মই ভুল নাযাওঁ তুমি এগৰাকী মিছলীয়া চকুৰ সন্মুখৰ পৰা আঁতৰি যোৱা যোৱা আউট এইখিনি সময়তে আমি বহুত কথাই পাতিলো এতিয়া আৰু আপুনি ক'ৰবালৈ গ'লেও চিন্তা কৰিবলগীয়া একো নাই নে কি কোৱা গুণ ঠিকে আপুনি ক'ৰবালৈ যোৱাৰ কথা আছিল অঁ নগাঁৱলৈ যাব যাব আপোনাৰ সহধৰ্মনীৰ পৰা মই পাৰ্মিশ্যন উলিয়াই থৈছো কাম নকৰিলে আৰু হ'বনে এতিয়াৰ পৰা আমি ইজনী আনজনী লগ তাতে আকৌ মোৰ ননদজনীও আহি থাকেহি নহয় অঁ লগ পাইছো নহয় তাই আহিলে আমি তিনিও মিলি খুব ফূৰ্তি কৰিম আৰু আমাৰ লগত থাকিলে আপুনি একেবাৰে চিন্তা কৰিব নালাগে নে কি কোৱা গুণগুণ ৰব ৰব সেইটো নিমখৰ বয়াম চেনি ভৰাবলৈ ধৰিছে কি হ'ল বৌ আপুনি এনেকৈ ঘামিছে যে জানো গাটো বেয়া নেকি নাইতো হেৰি মইনা তুমি কাম এটা কৰি দিয়াচোন তুমি মাক গৈ চাহকাপ দি থৈ আহিছোঁ আৰে আপুনি দেখোন অলপ আগতে মাক চাহ দি আহিছে কি কৈ আছে এইবোৰ পাহৰিছিলো গুণগুণ অ মা তুমি দেউতাক কথাটো কৈছিলা নেকি দেউতাক কিয় মই যে তোমাক সুধিবলৈ কৈছিলো তেওঁ কিয়নো ইমান আপছেট হৈছে কি হ'ল পাহৰিলা নেকি কি হ'ল একো নক'লা যে অ' তাৰমানে পাহৰিলা একো নহয় দিয়া সেইটোনো কি কথা বাহিৰত তোমালোকে কথা পাতি থকাৰ কাৰণেহে কৈছিলো
নাই নাই, তাইৰ বিয়া বাৰু কথা মই এতিয়াই ভবা নাই। তাইক লৈ মোৰ বহুত সপোন, তাই কষ্ট পালে মোৰ বৰ বেয়া লাগিব। দে সেইবোৰ কথা পাছত পাতিম, তই কথাবোৰ আগবঢ়াব নালাগে। ঠিক আছে, ৰাখিছোঁ। কিবা বিয়া বাৰুৰ কথা ক'লা যে, কাৰ বিয়া? বন্ধু এজনে ফোন কৰিছিল, ভণ্টিৰ কাৰণে ল'ৰা এজন ওলাইছে। তোমাৰ ভণ্টি? ল'ৰাজন ভালেই, জেই হয়। সেইটোতো ভাল খবৰ। ইমান ভাল খবৰ এটা তুমি মোক জনোৱা নাছিলা কিয়? অ' তাৰমানে তুমি মোক ঘৰৰ মেম্বাৰ বুলি নাভাবা? আৰে গুণগুণ, সম্বন্ধটো দেখোন ময়ে কেঞ্চেল কৰিলোঁ, তোমাক আকৌ কিয় নজনাম? কি, ইমান ভাল সম্বন্ধ এটা তুমি কেঞ্চেল কৰিলা কিয়? সেইবোৰ বহুত কথা। মোৰ জীৱনটো যি হ'ল হ'ল, তাইৰ জীৱনটো যাতে তেনেকুৱা নহয়। এক মিনিট এক মিনিট, কি বুলি ক'লা তুমি? তোমাৰ জীৱনটো যি হ'ল হ'ল, তাৰমানে কি বুজাব বিচাৰিছা তুমি? এতিয়াও তোমাৰ মোক লৈ অসন্তুষ্টি আছে নেকি? নহয় মানে আচলতে আচলতে কি? অ' তাৰমানে তোমাৰ প্ৰত্যেকটো কথাতে মোক লৈ অশান্তি, আৰু মই কি কৰিলে তুমি মোক লৈ সন্তুষ্ট হ'বা কোৱা? গুণগুণ, মোক যেনেকৈ কোৱা তেনেকৈ তুমি চাগে আন মানুহৰ আগতো মোৰ কথা কোৱা, হয়নে নহয়? আন মানুহে মোৰ কথা কি বুলি ভাবিব যে মই তোমাৰ জীৱনটো ধ্বংস কৰিলো? মই তেনেকৈ ক'ব খোজা নাই, মই ক'ব খুজিছো। হ'ব, এক্সকিউজ দিব নালাগে মোক। সঁচাকৈ মই তোমাক যেনেকৈ কল্পনা কৰিছিলো তুমি তেনেকুৱা মানুহ এজন কেতিয়াও নহয়। মই ভবাতকৈ তুমি সম্পূৰ্ণ বিপৰীত। তুমি কেৱল তোমাৰ কথাখিনি কৈ আছা, মোকো ক'বলৈ সুযোগ দিয়া। নুশুনো, আৰু একো কথাই নুশুনো। বৰ্তা গ'ল নে ৰুণতৰ ঘৰলৈ? গ'ল, এতিয়া মানে চাগে পাবৰে হ'ল। মোৰ যে ভয় লাগিছে জাননে, তেখেতে বা ৰুণৰ শহুৰেকৰ কথাবোৰ ভালকৈ বুজাই দিব পাৰে নে নোৱাৰে? মই তোমাক বুজি নাপাওঁ, কিন্তু তুমি জানো মোক বুজি পালা। বুজি নোপোৱা হ'লে এনেকৈ সকলো ত্যাগ কৰি তোমাৰ লগত গুচি নাহোঁ। অকল মোক বুজি পালে নহয়, মোৰ ঘৰখনক বুজি পাব লাগিব, মোৰ ঘৰখনৰ মানুহবোৰক বুজি পাব লাগিব। অর্ধাঙ্গিনী আগবঢ়াইছে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, ম্যাট ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। গুণগুণ মই গৈ থাকো, গৈ পাই ফোন কৰিম। মেট্ৰিক অমা, তই অফিচলৈ ওলালেই নেকি? অঁ ওলালোৱে, আজি অলপ সোনকালে যাওঁ, এখন ইম্পৰ্টেণ্ট মিটিং আছে। আৰু দেউতাৰ একেলগে যাব পাৰিলেহেঁতেন? দেউতা এতিয়া যাব নালাগে, মোৰ অলপ এৰেঞ্জমেণ্ট কৰিব লগা আছে। বাৰু আজি ৰাতি পল্লৱহঁত আহিব। পল্লৱ? কোন পল্লৱ? মোৰ ভাল ফ্ৰেণ্ড, গুৱাহাটীলৈ যাওঁতে লগ পাইছোঁ। তাক আজি গেষ্ট হাউচত থকাৰ ব্যৱস্থা কৰিলোঁ, আৰু যদি সময় হয় এপাক ঘৰলৈ লৈ আহিম। ঠিক আছে, আনিবি, গুণগুণটো থাকিবই, ভালকৈ খোৱা বোৱাৰ ব্যৱস্থা কৰিলেই হ'ল। অ' শুনচোন, মই তোৰ লগতে যাব পাৰিম নেকি? ক্লাবত কাম এটা আছে। ব'লা আকৌ। গুণগুণ থাকা, মই সোনকালে আহিম, মইনা আছেই নহয়। হ'ব মা, ব'ল। ব'লা, বাই গুণগুণ। বৰমা, অ' পৰি আহিছ? বৰ্তা গ'ল নে ৰুণহঁতৰ ঘৰলৈ? গ'ল, এতিয়া মানে চাগে পাবৰে হ'ল। মোৰ যে ভয় লাগিছে জাননে, তেখেতে বা ৰুণৰ শহুৰেকৰ কথাবোৰ ভালকৈ বুজাই দিব পাৰে নে নোৱাৰে? পাৰিব দিয়ক, বৰ্তাই কথাবিলাক বুজি পাইছে নহয়, এতিয়া খালি ৰুণহঁতৰ ঘৰৰ মানুহে কথাবিলাক সহজভাৱে ল'লেই হ'ল। হেৰা দে, ঈশ্বৰেহে জানে আৰু। অথনিৰ পৰা কথা এটা কম কম বুলি ভাবি আছোঁ, কিন্তু তুমি বুজিছোঁ, মোৰ জীৱনটোত চাৰিওফালে অশান্তিহে হৈছে। যাৰ কথা ভাবি ইমান ডাঙৰ এটা সিদ্ধান্ত লৈ মই গুচি আহিলোঁ, তেওঁ আজি ছমাহে মোক বুজিয়ে নাপালে। মোৰ জীৱনটো কিমান শান্তি হ'ব মই ভালকৈ বুজিছোঁ। গুণগুণ, জীৱনটোত ইটোৰ পিছত সিটো হেৰুৱাইছোঁহে, একো পোৱা নাই। ঠিক আছে, তোমাৰ কথাখিনিকে মই সঁচা বুলি ধৰি ল'লোঁ, মই তোমাক বুজি নাপাওঁ, কিন্তু তুমি জানো মোক বুজি পালা। বুজি নোপোৱা হ'লে এনেকৈ সকলো ত্যাগ কৰি তোমাৰ লগত গুচি নাহোঁ। অকল মোক বুজি পালে নহয়, মোৰ ঘৰখনক বুজি পাব লাগিব, মোৰ ঘৰখনৰ মানুহবোৰক বুজি পাব লাগিব। মোৰ ঘৰখনৰ কথাবোৰ জনা হ'লে আজি এই কণ্ডিশ্যনটো নহয়। মই কি পৰিৱেশৰ পৰা আহি আজি এইখিনি পালোহি? আজি ছমাহে তুমি জানো মোক এবাৰ সুধি চাইছা? কোৱা গুণ, এবাৰ সুধিছা? এজন মানুহৰ আচাৰ ব্যৱহাৰ চৰিত্ৰ সকলোবোৰ নিৰ্ভৰ কৰে পৰিৱেশৰ ওপৰত। যিটো পৰিৱেশত মই ডাঙৰ হৈছোঁ, সেইমতে মোৰ চৰিত্ৰ গঠন হৈছে। মই তোমাক বিয়া কৰালোঁ সঁচা, কিন্তু তাৰ অৰ্থ এইটো নহয় যে মই মোৰ ঘৰখনক পাহৰি যাম। তাতকৈ তুমি কৈ কিয় নিদিয়া যে তুমি বাধ্য হৈ মোৰ লগত আছা?
এক প্রকার সঁচা বাধ্য হয়ে আছো। কি তুমি হয়তো বাধ্য বুলি নকৈ দায়িত্ব বুলিও কব পাৰা। তোমাৰ প্ৰতি মোৰ যেনেকৈ দায়িত্ব আছে তেনেকৈ ঘৰখনৰ প্ৰতিও আছে। তুমি কি দায়িত্ব পালন কৰা কৰি থাকা, কিন্তু মোক মোৰ ধৰণে জীয়াই থাকিবলৈ দিয়া। মোৰ ইচ্ছাৰে সাজি লোৱা ঘৰখন তুমি ভাঙিবলৈ চেষ্টা নকৰিবা, কথা সেইটোৱে। ঠিকেই, কিন্তু বেলেগে বেলেগে ঘৰ সজাৰ মানসিকতা মোৰ নাই। ঘৰ এখন হ'ব লাগে। সকলো মানুহ যদি একেখন চালিৰ তলতে থাকে তেনেহ'লে শান্তি নিজে নিজেই নামি আহিব। তেতিয়াহ'লে তুমি মোক গুৱাহাটীলৈ কিয় আনিলা? তুমি তোমাৰ ঘৰলৈ নিব লাগিছিল। সেইটো প্ৰশ্নও তুমি বহুদিনৰ আগতেই কৰিব লাগিছিল। আপুনি আপোনাৰ লগত কথা কেইটামান আলোচনা কৰিবলগীয়া আছিল। মই অফিচ যাবলৈ ওলাইছোঁ। কিছুমান কথা আকৌ আলোচনা কৰি মই মোৰ সময় নষ্ট কৰিব বিচৰা নাই। সকলো মানুহক চিনি পালোঁ, আৰু কি বুজাব? কিন্তু আপুনি বহক, চাহ তাহ দিব, খাই যাব। কিছুমান অদৰকাৰী কথাত সময় নষ্ট কৰাৰ ইচ্ছা মোৰ একেবাৰেই নাই। মইনা, মইনা! অঁ ছাৰ। আলহী আহিছে, সোধ পোছ কৰ। মৃত্যুকৰ দেউতাকৰ লগত কথা পাতি আছিল, আমাৰ সকলোৰে খবৰ ল'লে, এইমাত্ৰ গৈছে। ঘৰৰ বাকী মানুহবোৰ মানে মৃত্যুক নাই, ঘৰৰ সকলোবোৰ মানুহ কামে কাজে ব্যস্ত। মইনা আৰু মইহে আছো ঘৰত, তাইও কামত ব্যস্ত। তোৰ বৰ কষ্ট হৈছে তোৰ? নাই, কোনে ক'লে তোমাক? নাইতো, কোনেও নক'লেও মই অনুমান কৰিব পাৰিছো। মই সকলোবোৰ কথাই গম পালো। নিজৰ ঘৰখন বিপদত নপৰক বুলি সিমান ডাঙৰ কাম এটা কৰিলে, সকলোৰে কথা ঠিকেই ভাবিলে, কিন্তু নিজৰ কাৰণে এতিয়া গোটেইটো জীৱন মই বাপেকটো হৈ কেনেকৈ চাই থাকো ৰ? মোৰ কথা নাভাবিবা দেউতা, মই ঠিকে আছো। তুমি কেৱল ভালকৈ থাকা। তুমি যদি এইবিলাক কথা ভাবি থাকা তেতিয়াহ'লে তোমাৰ অসুখটো তই ভুল কৰিলি বুলি তোক মই বহুত গালি পাৰিলো। তই সেইবোৰ ধৰি নাথাকিবি ৰ। চকুৰ আগতে তই কেতিয়ানো ইমান ডাঙৰ হলি ধৰিবই নোৱাৰিলো। আপুনি কেতিয়া আহিলে? এই মাত্ৰ তাৰপিছত আৰু কি মাৰিবলৈ মৰি যাম। মইহে বোলো বাপেক জীয়েকে তাৰমানে খুব মনৰ কথা পাতিছে। নাই, এনেই আচলতে কি জানা,
সেইখন ঘৰত মই তোমাক কেতিয়াও নিব নোৱাৰিম। হ্যাঁ পাৰিম, যদিহে ভণ্টিয়ে আমাৰ সম্পৰ্কটো সহজভাৱে মানি লয়। তাৰ মানে তোমাৰ ভণ্টিৰ সিদ্ধান্ত শেষ সিদ্ধান্ত? ভণ্টিয়ে হা বুলি ক'লে হা, ভণ্টিয়ে না বুলি ক'লে না? কথা সেইটো নহয় গুণগুণ। আমি সৰু থাকোঁতে মা আন এজনৰ সৈতে গুচি গ'ল। মায়ে আমাক এৰি আন এজনৰ সৈতে কেনেকৈ সুখী হ'ব পাৰিম বুলি ভাবিলে সেইটো মই ক'ব নোৱাৰোঁ। হয়তো দেউতা আৰু মাৰ পতি পত্নীৰ সামাজিক স্বীকৃতি থাকিলেও মনৰ মিল নাছিল, সেইকাৰণে মায়ে এই সিদ্ধান্তটো হয়তো ল'ব পাৰিলে। মা গুচি যোৱাৰ পাছত দেউতা মানুহটো উদাসীন হৈ পৰিল, মোৰ আৰু ভণ্টিৰ প্ৰতি দায়িত্বহীন হৈ পৰিল। সেয়াই পৰিস্থিতি, তেখেতৰ উপস্থিতি অনুপস্থিতিৰ একোৰে পাৰ্থক্য নোহোৱা হ'ল। ভণ্টি তেতিয়া তেনেই ফুল কোমলীয়া, ঘৰখনত কি হৈছে কি নহৈছে তাই একোৱে গম নাপায়। ময়ো বয়সত সৰু, কিন্তু সেই সময়খিনিয়ে মোৰ বয়স আৰু বিবেকক যেন বহু বছৰ আগুৱাই নিলে। মাৰৰ মুখত প্ৰথমে ঘটনাটো শুনাৰ পিছত মই আচৰিত হৈছিলোঁ। গুণগুণে ভুল কৰিলেও তই ভুল কৰিব নোৱাৰ, মই ভবাটোৱেই হ'ল ভনীৰে বিপদত পেলালেও তই ঘৰখনক উদ্ধাৰ কৰিলি। সিমান দায়িত্ব ল'ব পৰাকৈ চকুৰ আগতে তই কেতিয়ানো ইমান ডাঙৰ হ'লি ধৰিবই নোৱাৰিলোঁ। কথাবোৰ ভাবি ভাবি তোৰ স্বাস্থ্য বেয়া হৈছে, অকণমান যত্ন ল'বি। আপুনি কেতিয়া আহিলে? এই মাত্ৰ। তাৰপিছত আৰু কি, মাৰে বোলে ময়ো যাম, মইহে বোলো। বাপেক জীয়েকে তাৰমানে খুব মনৰ কথা পাতিছে? নাই এনেই। গুণগুণ, দেউতাক চাহ পানী দিলা নে? দিওঁহে, দেউতা অহা বেছি সময় হোৱা নাই নহয়, মই চাহত লাগোগৈ, বহক। মই আকৌ ক্লাবৰ কামত ওলাই গৈছিলোঁ, আপুনি বহকচোন। বাকী ঘৰত সকলোৰে ভাল নহয়? ভালেই। আপুনি এতিয়া কেনেকুৱা পাইছে? নাই ঠিকে আছো, এতিয়া বেছি এইবিলাক কম। এখেত আছে ঘৰতে? হয়। বৌ, আপোনাৰ হৈছে কি? একো হোৱা নাই। আপুনি কান্দিছে কিয়? কথা নাইতো, কিন্তু বৌৰ আকৌ কি হ'ল? কোনোবাই কিবা ক'লে নেকি? কালিৰ পৰা বৌক কিবা বেলেগ বেলেগ লাগিছে, যেন এটা ডাঙৰ সমস্যাতহে পৰিছে। আজিৰ পৰা তেওঁ আমাৰ কোম্পানীৰ, আই মিন আমাৰ পৰিয়ালৰ সদস্য, আশা কৰোঁ সকলোৱে আদৰি ল'ব। স্বাগতম জনাইছোঁ মিষ্টাৰ পল্লৱ দত্তক। পল্লৱ, প্লিজ কাম। নতুন পৰিৱেশ এটাত খাপ খাওঁতে মোক হয়তো কিছু সময় লাগিব, তুমিও তোমাৰ ঘৰৰ পৰিৱেশবোৰ মোক বুজাই দিব লাগিব, সেইটো তোমাৰহে দোষ। নতুন মানুহ এজনে শিকাই বুজাই লোৱাটো দায়িত্ব তোমাৰ। সেই সমস্যাবোৰ তই নিজেই সমাধান কৰিবলৈ চেষ্টা কৰিবি, কেতিয়াও মনটো ভাঙি নিদিবি। ঈশ্বৰে তোক শক্তি দিয়ক। গুণগুণে তাইৰ জীৱনৰ কিবা বিশেষ কথাটো কৈছে নেকি? মানে মানে গুণগুণ যে গুণগুণ নহয় ৰুঞ্জুনহে। অৰ্ধাংগিনী আগবঢ়ালে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, মেট ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স, ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।